হেই গাইজ, আজি বহুত দিনৰ মূৰত এটা আনবক্সিং ভিডিঅ' বনাম বুলি ভাবিলোঁ, মানে ভাবিছিলোঁ আগতে। তো সেই ভাবি বহুত দিন মানে স্নেপডিলৰ বস্তু এটা অৰ্ডাৰ দিছিলোঁ। তো আজি ফাইনেলি আহি গ'ল বস্তুটো। আৰু এইটো চাওক, আৰু ইয়াৰ ভিতৰত কি আছে কি নাই আপোনালোক ধুনীয়াকৈ দেখাম ভিডিঅ'টো একদম শেষলৈকে চাওক। তো বলক এতিয়া আমি বস্তুটো আমি আনবক্সিং কৰোঁ। তো বস্তুটো আনবক্সিং কৰাৰ আগত আমাক লাগিব কাটাৰ এখন, চাওক এইখন, চাওক কাটাৰ এখন লাগিব। আৰু এতিয়া আমি ইয়াৰ ভিতৰত কি আছে কি নাই চাওঁ বলক। তো গাইজ, এইটোৱে আমাৰ মেইন বস্তুটো, চাওক এইটো চাওক। আৰু ইয়াতে ওপৰত লিখা আছে স্নেপডিল, আৰু এইটো লৈছে প্ৰায় 450 টকা, 1 টকা কম। ইয়াতে চাওক 449 লিখা আছে। আৰু এতিয়া বলক আমি চাওঁ ইয়াৰ ভিতৰত কি আছে কি নাই। আৰু গাইজ, মই ইয়াৰ পৰা আগত মই স্নেপডিলৰ পৰা দুটা, মই আৰু দুটা প্ৰডাক্ট লৈছিলোঁ, মানে সেইটো এটা আছিল ব্লু গান আৰু এটা মোবাইল ষ্টেণ্ড আছিল, সেই দুটা ভাঙা আছিল মানে। তো এইবাৰ বাৰু কি আহে নাজানো, আশা কৰোঁ ভালে আহিব লাগে এবাৰ। তো এতিয়া খুলি লওঁ বাৰু, পেকেটিং বাৰু বাহিৰৰ পৰা ধুনীয়া দিছে, বাৰু ভিতৰত কি আছে নাজানো। তো এইটো এনেকৈ কাটি লওঁ টেপটো চাইডে দি, আৰু ইফালে এটা আছে, ৰ'ব এক ছেকেণ্ড, অ'কে। তো গাইজ চাওক, ফাৰ্ষ্টত আমাক ধুনীয়া এনেকৈ থাৰ্মকল দিছে, মানে ছেফটি, পূৰা ছেফটি পঠাইছে। ভিতৰত কি আছে নাজানো, দিয়ক বাহিৰৰ পৰা পূৰা ছেফটি পঠাইছে দিয়ক। আৰু ইফালে ভিতৰতো চাওক, চাওক এয়া থাৰ্মকল চাওক, আৰু সেইখিনি চাইডত থৈ দিওঁ। এতিয়া আমি মেইন বস্তুটো চাওঁ, চাওক এইটো হৈছে এটা মুন লেম্প, এইটো চাওক। আৰু ইফালে কিবা কিবি ইনফৰ্মেশ্যনবিলাক আছে চাই লওক, এতিয়া কিবা 17 mm কি মই নাজানো দিয়ক। আৰু কি এটা চাওক এইটো, আৰু এতিয়া আমি চাওঁ ভিতৰত কি আছে। এইটো এনেকৈ কাটি লওঁ, ৰ'ব এক ছেকেণ্ড, তো ৰ'ব এক ছেকেণ্ড। তো গাইজ এইটো চাওক, এইটো হৈছে আমাৰ মেইন লাইটটো চাওক। আৰু এতিয়া মই আপোনালোক ধুনীয়াকৈ জ্বলাই দেখাম বাৰু, তাৰ আগত চাওক ধুনীয়াকৈ মানে লাইক চন্দ্ৰটো নিচিনা, মানে কিছুমান যে মাটি বা এনেকুৱা ওখ ওখ বা গাটা সেনেকুৱা আছে, ধুনীয়াকৈ এটা দিছে চাওক। বাকী এতিয়া খুলিব লাগিব, ৰ'ব অ'কে। তো এতিয়া জ্বলাওঁ, তো ৰ'ব এক ছেকেণ্ড। আৰে এইটো সোমাই গ'লো ভিতৰত, কি হ'ল বা নাজানো দিয়ক, মই জাষ্ট খালি টাচ কৰিছোঁ, এইটো সোমাই গ'ল লাইক ভিতৰত চাওক। আৰু এইটো বাৰু পিছত চাম, তাৰ আগত আপোনালোক দেখাওক। ইয়াতে মানে ষ্টেণ্ডো দিছে দিয়ক, কিন্তু ষ্টেণ্ড কিবা কৈ নাজানো, মই ষ্টেণ্ডে কৈছোঁ মানে, মানে সেই লাইটটো মানে ইয়াৰ ওপৰত এনেকৈ থৈ দিব পাৰি। তো এইটো মই পটকৈ ফিটিং কৰি লওঁ, আপোনালোক তাৰপিছত দেখাই আছোঁ, ৰ'ব। তো হ'লে বাৰু, তো এক ছেকেণ্ড ৰ'ব, তো হৈ গ'ল অ'কে। তো এতিয়া সেই বস্তুটো ইয়াৰ ওপৰত এনেকৈ থ'ব পাৰি চাওক। আৰু এতিয়া চাওঁ লাইটটো জ্বলাই নহয় চাওঁ, ৰ'ব এইফালে বেটাৰীটো খুলিলে, ৰ'ব আগতে বেটাৰীটো হেৰি দিব পাৰে। তো গাইজ মানে কি ক'ম আৰু ইহঁতক, মানে স্নেপডিলহঁতক, মানে মই আপোনালোকতো দেখিলে, মানে মই জাষ্ট খালি এই হেৰিটো ওলাই পেলাই এনেকৈ অন কৰিব চেষ্টা কৰিছিলোঁ, আৰু চাওকচোন চুইচটো ভিতৰত দি সোমাই গ'ল। মানে কি ক'ম আৰু, মই ইয়াৰ আগতেও মই স্নেপডিলৰ পৰা বস্তু এটা লৈছিলোঁ, মানে ব্লু গান যে, তো সেইটো মানে সেইবাৰ ভাঙা আহিল। মানে কি ক'ম আৰু, আপোনালোকে যিমান পাৰে স্নেপডিলৰ বস্তু কেতিয়া নল'ব দিয়ক, ল'লে ফ্লিপকাৰ্ট বা এমাজনৰ ল'ব, এতিয়া স্নেপডিলৰ বস্তু নল'ব দিয়ক। এতিয়া উপায় নাই, যদি স্ক্ৰুড্ৰাইভাৰ বাৰু চাওঁ, যদি হয় নহ'লে আৰু কি কৰিব লাগিব আৰু, সেই চাওঁ স্ক্ৰুড্ৰাইভাৰ যদি পাৰোঁ হ'ব, নহ'লে আৰু উপায় নাই। তো গৈ চাওঁ স্ক্ৰুড্ৰাইভাৰ এতিয়া বৰ্তমান এইখিনি খুলিছোঁ, মানে ভাঙিছোঁ মানে খঙত, নুখুলে মানে কি ক'ম আৰু সিহঁতক, মানে ফাল্টু বস্তু যে পঠাই স্নেপডিলতে, চাওঁ এতিয়া ভাঙিছোঁৱে মানে এইটো, এতিয়া উপায় নাই আৰু বেলেগ, 450 টকা এইটো এনেই গ'ল আমাৰ এবাৰ। তো গাইজ চাওক, এতিয়া মই এইটো এনেকৈ ভাঙি এনেকৈ ওলাই লৈ আহিলোঁ চাওক, এইটো ভাঙিল মানে এইটো উপায়ো নাই গাইছোঁ, কেনেকৈ ওলাম আৰু সেইটো, ইফালে আপোনালোকে দেখি যায় এইটো ডাইৰেক্ট ফিক্স আঠা টাইপ এইটো হেৰিটো, আৰু ইফালে ভিতৰত দিছা একোৱে নাই মানে, চাওকচোন চাব হে, একো নাই মানে, এইখিনি বস্তু দামে 450 টকা। এইফালে চাওক এইটো কেনেকৈ হেৰি কৰিছে, মই ৰ'ব এক ছেকেণ্ড জুম কৰি, আৰু ইহঁতৰ ভিতৰৰ হেৰিবিলাক চাওক, ফিটিংবিলাক চাওক, মেড ইন চাইনা চাওক, ইহঁতৰ লিখা আছিলে চাওক, এই চাওক অলপ অলপ দেখিছে নাই, মেড ইন চাইনা ইয়াতে 450 টকাত আপোনালোকে কিমান কি পাব আপোনালোকে চাওক, কি ক'ম মানে ইহঁতক আৰু। এইখিনি এটা পিছকা এটা লাইট চাওকচোন, এইটো ইমিনটি এটা লাইট, আৰু ইফালে বেটাৰীৰ সেই অৱস্থা, মানে বেটাৰীটো মানে ইমান এটা হেৰি নাই, আৰু ইফালে এইটো ডাইৰেক্ট সেই আৰু ফুটবল টাইপ, এনেকৈ এতিয়া মই ফুটবল খেলিবলৈ কৈ এইটো দিবা নাই, এতিয়া খন উঠে আৰু কি হ'ব কওকচোন। এইখিনি এটা বস্তু, এইখিনি এটা লাইট দিছে চাওকচোন 450 টকাত চাওক, তাকো সেই মানে নজ্বলা, আনাৰ লগে লগে মানে হেৰি হোৱা নাই, এতিয়া মই হেৰি কৰি পেলাই একদম হেঁচি হেঁচি, এইটো চাওক, এইটো ফিটিং চাওকচোন কেনেকুৱা ফিটিং, ভাল মানে এতিয়া কি ক'ম আৰু, চাওক বেটাৰী খুলি গ'লে তাতে পৰিলে বেটাৰী এয়া। আৰু গাইজ মই আপোনালোকক একদম হাত জোৰ কৈছোঁ দিয়ক, আপোনালোকে যিমান পাৰে স্নেপডিলৰ বস্তু নল'ব দিয়ক, প্লিজ কৈছোঁ, আৰু ল'লে ফ্লিপকাৰ্ট বা এমাজনৰ লওক দিয়ক, স্নেপডিলৰ বস্তু কেতিয়াও নল'ব। মোৰ লগত এবাৰ দি 3 বাৰ এনেকুৱা হ'ল, মানে কি ক'ম আৰু বেলেগ উপায় নাই, সেয়াই আৰু, এতিয়া 450 টকা গ'ল পানীত।